Hi guys, welcome back to the channel. কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। বহুত দিনৰ মূৰত ফাইনালি ভিডিঅ' কৰিবলৈ লৈছোঁ। আপোনালোকে আগৰ ভিডিঅ'টো দেখা পালে মই ঘৰলৈ আহিছোঁ আৰু এই মাহটো বন্ধ আছে মোৰ। গতিকে ফাৰ্মত কি চলি আছে এইদিন বুজ ল'লোঁ তাকে পটককৈ ভিডিঅ' কৰিব পৰা নাই। লোৱাৰ পিছত কিছু পোৱালি জমা হৈ আছে তাকে চাইছোঁ গাহৰিত আৰু ফেটনিং কৰা গাহৰিও আছে, খাচী গাহৰিও আছে। সোয়াইন ফিভাৰৰ কাৰণে যিখিনি জমা হৈ আছিলে সেইখিনি বায়'ছিকিউৰিটিখিনি মেইনটেইন কৰি পেলাই ৰাখিছোঁ। আজি ভিডিঅ'টো চাওঁ বলক কি পোৱালি আছে আৰু আপোনালোকেও যদি পোৱালিবোৰ পচন্দ কৰে ভাল পায় তেতিয়াহ'লে কণ্টেক্ট কৰিব পাৰে। পোৱালি আমাৰ তাত এভেইলেবল আছে। কি পোৱালি আছে, স্বাস্থ্য পাতি কি হৈ আছে গোটেইখিনি দেখাওঁ আৰু ফাৰ্মত আৰু ইয়াৰ পিছতো কি কৰিব পাৰি তাকে কথা পাতোঁ। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰ্তমান আমি আমাৰ মেইন শ্বেডৰ ভিতৰত আছোঁ। ইয়াতে আমাৰ তাত এইটো ৰুমটোত কিছু হেম্পশ্বায়াৰ পোৱালি আছে। এইকেইটা 45 ডেইজ হোৱা নাই, এতিয়াও 45 দিন হোৱা নাই আৰু 15 দিনমানৰ ভিতৰত এইকেইটা পোৱালি ৰেডি হৈ যাব। পোৱালিকেইটাৰ স্বাস্থ্য বহুত ভাল হৈছে। এইটো এটা মই এইফালে খেদি দিছোঁ। এইকেইটা হেম্পশ্বায়াৰ পোৱালি আছে ইয়াতে আৰু আগৰ লাষ্ট ৰুমটোতো বৰ্তমান ধুই থকা গৈছে। গতিকে আমি সেইটো চাম বাৰু আগলৈ গৈ। তাতেও কিছু পোৱালি আছে, সেইবোৰ দেখাম। সেইকেইটা অলৰেডি ৰেডি হৈ গৈছে আৰু ইয়াতেও কিছু হেম্পশ্বায়াৰ F1ৰ যদি কাৰোবাক ডাঙৰ লাগে তেতিয়াহ'লে এইবোৰ আছে। এইকেইজনী আৰু 6 মাহ 7 মাহৰ এজত ৰেডি হৈ যাব। ফাৰ্ষ্ট চিট আহিব আৰু তেতিয়া ৰেডি হৈ যাব। গতিকে এইকেইটাও আছে। চাই লওক বাকী স্বাস্থ্য পাতি কিমান দীঘল হৈছে কি হৈছে অলপমান সিহঁতক এয়া কৰি দিছোঁ। এই ৰুমটো ধুব লগা আছে বৰ্তমান, একফালৰ পৰা ধুই আহি আছে। গতিকে অলপ লেতেৰা দেখিব পাৰে। তাত গাহৰিয়েটো অলপ লেতেৰা কৰে, সেইখিনি চাফা কৰিব লাগিব। বলক আগলৈ যাওঁ অলপ আকৌ। ইয়াতে আপোনালোকে দেখা পাইছে ইয়াতে হেম্পশ্বায়াৰ পোৱালি আছে আৰু F1 পোৱালি আছে। হেম্পশ্বায়াৰ পোৱালি বেছিকৈ আছে। এই গোটেইখিনি পোৱালিৰ বয়স 45 ডেইজ মানে 45 দিন হৈ গৈছে। 45 দিনৰ বেছি হৈছে মানে অ'ভাৰ 45 ডেইজ আৰু এইখিনি পোৱালি ৰেডি হৈ গৈছে ওলাবলৈ। ইয়াত আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী পচন্দ কৰি পেলাই পোৱালি ল'ব পাৰে। এই গোটেইখিনি পোৱালি অলৰেডি মই দেখাইছোঁ, আকৌ এবাৰ ভালকৈ দেখাইছোঁ এতিয়া আকৌ। আৰু ইহঁতক আইৰণ ইনজেকশ্যন দিয়া হৈ গৈছে। আইৰণ আৰু বি কমপ্লেক্সৰ ইনজেকশ্যন দিয়া হৈ গৈছে আৰু এলবমাৰ মানে পেলু দৰৱো ইহঁতক দিয়া হৈ গৈছে। গতিকে এইখিনি পোৱালি ৰেডি আছে। যদি ভাল পায় বা বিচাৰে নিবলৈ পাৰে ইয়াৰ পৰা। কণ্ডিশ্যনটো চাই লওক পোৱালিবোৰৰ। কিছুমান পোৱালি অলপ সৰু আছে হয়, কিন্তু এই মানে কম্পিটিশ্যন হৈছে ইয়াতে যিহেতু স্পেচ কম হৈ গৈছে। তো যিখিনি ডাঙৰ পোৱালি ওলাই গ'লে আকৌ পিছৰখিনি ভালকৈ চাইজ ল'ব পাৰে। মই ইয়াতে মানে একদম যিটো ৰিয়েল ফেচ হয় সেইটো দেখাই দিছোঁ বস্তুবোৰৰ। আৰু কণ্ডিশ্যনবোৰ চাই লওক। ইয়াতে কিছু য়ৰ্কশ্বায়াৰ পোৱালিও আছে, কিছু F1 পোৱালিও আছে। এইবোৰ পোৱালি চাইজ বহুত ধুনীয়া হৈছে।